Bara die man von Koilu? Nein, nur Doili. Jeder hat Alarm sich hoyasil no. No hoyo, mobile to silent hoyasil. Gome bonasilu. Isot he gombalu? No hoyo no koili kyo. Ne hizira poere hoyo. He bur ekun hoyo, lati bohut holje, he karane. Saya sutu. Kunuba dina. Kar logo no kotha pati aso? Kya lage? Hey, baby, sorry, buri mai kisi ni lor kotha na pati le. Amar ata bhar dingi tole hai. Hey, kya bichha? Lage tu? Hey, kya? Ja, kaun ja? Ja. Aaj kintu log koribi. Sabi, no koile kintu. Hobo de. Last sorom nai. Lora swali dangor hol. Tothapi tu hey buri mai kisi ni logar mobile ar pusur pusur kotha pata hai ek no hai. Hey, osunro. আমার ঘর এফএম রেডিওটো বড়কে বাজে আছে বন্ধ করে যাও বাপ্পা ওই নিজর মতা থাকা সত্ত্বেও আনর মতা লাগে কম বেড়ে সারি মাইকি হব তুই মই খুয়াইছো পিন্ধাইছো লেন্দা বুঝা হয় না আনর ঘর হাজে ঘর খুয়াইছো তাই পাছো তো তই তই মূল কথা হয় আনর মাইকি লগত ভালে বেয়ে মোবাইলত কথা পাতি থাকিবি মই ভাবছ ন করো কি সহ্য নকর সহ্য নক মই কিমান বার কৈছো ফোনটো উঠাওঁতে ইমান সময় লাগে নে? এই পাগলীজনীক ট্ৰিটমেণ্ট কৰি আছিলোঁ। খুন আজি অলপ ফুটগেল আহিবি দুই মিলি মার্কেট কৰিম। ৰবি তোমাৰ চৰিত্ৰ দিনক দিনে বেয়ালৈ গতি কৰি আছে। তুমি পৰৰ পুৰুষৰ লগত কথা পাতো টাইম পাছ কৰো টিটি মাৰো আৰু সুবিধা পালে কি কি কৰো খুনিবা নেকি? ৰবি নাই নাই এইবোৰ নকৰিবা এইবোৰ কৰিলে ৰঙা ঘৰৰ ভাত খাব পাবা মোৰ স্বামীয়ে মোক নিৰ্যাতন কৰিছে বুলি মই কেছ দিম আমাৰ ল'ৰা ডাঙৰ হৈছে গতিকে সংসাৰখনৰ কথা ভাবা হাঁ কোনখন সংসাৰ সিদিনা কলেজৰ পৰা ঘৰলৈ আহি থাকোঁতে আধা বাটৰ পৰাই মোক ধৰি বান্ধি মুখত সোপা দি তোমাৰ ঘৰলৈ জোৰ জবছ লৈ গৈ মোক পত্নী বনাইছিলা মইতো তোমাক ভাল নাপাওঁ সিদিনা মোক কিমান দুখ লাগিছিল তুমি জানো ভাবিছিলা নিশ্চয় নাই ভাবা এতিয়া তোমাক দুখ লাগে ভাল লাগে মই নাভাবো বাই ইমান কৰো ভাল নাপাওঁ নাপাওঁ বুলি নাই নহনিলা সি কুকুৰে গাঁৱৰ মানুহৰ ঘৰৰ মানুহৰ আগত জহাই জহাই কৈ পুৰিলা সি বোলে মোক ভাল পায় ঘৰৰ মাৰ্কিলো খালো মান সন্মান খেদাই আকৌ ঘৰ আহি পালো আহি কতো যাব নোৱাৰো খাব নোৱাৰো কথা পাতিব নোৱাৰো সেইকাৰণে মৰিব যাব ওলাইছিলো ঘৰৰ মানুহে বচাই আনিলে বিয়া হৈ আহিলো এতিয়া আন এজনী মাইকীৰ লগতো ভাল পাব লাগেনে আৰু সেই মাইকীজনীও নিজৰ গিৰিয়েক থকা স্বত্তেও আনৰ গিৰিয়েকৰ লগত হলি গলি কৰিব লাগেনে আমাৰটোৱে ভাল হয় মাইকীজনী কথা নাপাতিলে ফোন নুঠালে আমাৰটো পগলা হয় গিৰিয়েক ঘৰৰ মানুহবোৰক ফোন কৰি কুকুৰ মেকুৰী গৰু কেৰুৰী কেঁচাই পকাই ভালে বেয়াই গৈ
তোক সেই মাইকীজনীৰ কাৰণে যে মাৰধৰ কৰি থাকিব সেইটোতো কথা নহয় তই বাই সমাজ মাতি কথাবোৰ কৈ দে নহলে বল থানাত যাওঁ তাৰ ওপৰত কেচ দিম নহলে আমি সমাজ গোটাই পাঞ্চিকা চিঙে কৰি দিওঁ তহঁতে এই সকলোবোৰ ঠিকেই কৈছ কথা হ'ল তহঁতে মোক নিজৰ বুলি পুহিবি মোৰ ল'ৰা আৰু ছোৱালীজনী সিহঁতৰ ভৱিষ্যত সিহঁতেও ইয়াতে থাকি পঢ়া শুনা কৰিব মই এতিয়া এইবোৰ একো ভাবিব নোৱাৰোঁ ৰুবি তোৰতো হাজবেণ্ড আছে তাৰ পাছত তই মোৰ লগত কিয় লিলিমাই কৰি ফুৰ তোৰ লগত এইবোৰ কৰি ভাল লাগে তই যে মোক সুধিছ তোৰোতো ৱাইফ আছে তোৰ ৱাইফ থকাৰ পিছতো মোৰ পিছ কিয় নেৰ কাৰণ তই মোৰ জনকৈ ধুনীয়া আৰু এটা কথা মানে তুমি তাইতকৈ সঁচাই দেই তই বৰ নীলাজ আৰু তই বৰ লাজুকী সেইকাৰণে নিজৰ মতা এৰি আনৰ লগত হলি গলি ঠিক তেনেকৈ নক'বি না তোক ভাল পাওঁ কাৰণেহে নহ'লে নহ'লে জোকাই ল কিয় হ'ব নিজকে বৰ ভাল দেখাব নালাগে তই কি মই কম নেকি ৰচোন ৰ খং নকৰিবি শুন তই যিটো খালৰ মাছ ময়ো সেইটো খালৰে চেঙেলি আৰু তই যিটো হাতত পানী খাইছ ময়ো সেইটো হাততে পানী খাইছোঁ অঁ এইটোৱেইতো আচল কথা ব'ল এতিয়া যাওঁ অ জোনমণি সেইদিনা ভিনীয়েৰে যিহে দৃশ্য দেখিলোঁ ক'বলৈ লাজে লাগে পাই কি দেখিলেনো খুৰীদেউ সেই যে আশাজনী বগাকৈ বিয়া হোৱা বাইদেউজনী অঁ তাৰপাছত ভিনীয়েৰে যিদৰে ঘূৰি ফুৰিছে গাঁৱৰ গোটেই মানুহবোৰে হাঁহিছে জানো গিৰিয়েক ঘনীয়েক নোহোৱাৰ স্বত্তেও গিৰিয়েক ঘনীয়েকৰ দৰে ঘূৰি ফুৰিছে নহয় জানো খুৰীদেউ অঁ তই কেনেকৈ জানিলি বাইদেৱে কৈছে সেইজনীৰ কাৰণে বোলে ভিনদেৱে আমাৰ বাইদেউ সদায় মাৰকিল কৰে আৰু বাইদেউটো সেইজনী বিয়াও পাতিব দিছে ভিনদেউহে নাপাতে গিৰিয়েকে কথাটো জানে নে নাজানিও জানে মানুহজনীক বোলে শাসনো কৰিছিলে মানুহজনীও নামানে আমাৰ ভিনদেউ নামানে এতিয়া কি হ'ব ভগৱানেহে জানে চালা বাগৰি বনৰীজনীক ইমান ফোন কৰি আছো নাই ফোনে ৰিচিভ নকৰে কোন গিৰিয়েকৰ লগত খুই আছে হে এনে চেনি খাই আছে তাক বেবিচাৰিনীক মই হেল্ল' আবে তই কোন হয় বে আচ্ছা আচ্ছা বুজি পাইছো বুজি পাইছো ঐ হিজিৰা হিজিৰা আবে ফোনটো ৰবিক দেৱে ৰবি তই এটা পাগল হয় ৰবি শৰ্মা হেল্ল' হেল্ল' চালা ৰিচাৰ্জ খেপ নহলে ইজৰাৰ লগতে কুটিজনী আৰু তাৰ পৰা পাই দিল চালা আৰাম জাদা কুট্টা মেকুৰী আৰু এই বনৰীজনী আৰু কুটিজনী কালি লগ পাম মই কালি দে হ'ব দে চিঞৰি থাকিব নালাগে তোৰ মানুহ নানে বুলি ওচৰ চুবুৰীয়াৰ মানুহ নানে নেকি এই তোৰ কিয় হা মই এনেকুৱা কথা এটা কৰে তই মাত নিদি দেখিলে কি ঘটি গ'ল আমি সদায় নিজে নিজক দম্ভালি মাৰি আহিছো আমি জীৱশ্ৰেষ্ঠ মানৱ বুলি আমি গৌৰৱ কৰোঁ আমাৰ সমাজ সভ্য সমাজ তেনেহ'লে এয়া কি এনেধৰণৰ ঘটনা আমাৰ সমাজত মাজে সময়ে কিয় ঘটে এই মানুহজনক এওঁলোকে যি কৰিলে সেয়া ন্যায় হৈছে নে অন্যায় হৈছে আপোনালোকেই ভাবক 497 ধাৰা আইনখনৰ পৰা আমাৰ দেশত সমাজত আৰু পৰিয়ালত কি ঘটিব পাৰে বাৰু সেই বিষয়ে আমি সকলোৱে মিলিজুলি সতৰ্ক আৰু সাৱধান হৈ চিন্তা কৰাৰ সময় হ'ল নমস্কাৰ আমাৰ চেনেলৰ ভিডিঅ'বোৰ চাই আনন্দ উপভোগ কৰক আৰু অধিক ভিডিঅ' চাবলৈ আমাৰ চেনেললৈ ছাবস্ক্ৰাইব কৰক লগতে বেল আইকনটো দবাবলৈ নাপাহৰিব ধন্যবাদ